ৱেলকাম টু দ্য চেনেল ত' আমি এইখন ভিডিঅ'ত মেথছৰ কেইটামান কুৱেশ্যন আলোচনা কৰিম যিটো আজমল ছুপাৰ ভৰি এডমিশ্যন টেষ্ট টু থাউজেণ্ড টুৱেণ্টিৰ বাবে বহুত ইম্পৰটেণ্ট বহুত দৰকাৰী হ'ব আৰু এইখন মেথছৰ যিটো পেপাৰ আমি আলোচনা কৰিম এই মেথছৰ কুৱেশ্বন ট'টেল ফ'ৰ্টি মাৰ্কছ তোমালোকৰ এক্সামত আহে ফ'ৰ্টি মাৰ্কছৰ বাবে মেথছৰ কুৱেশ্যন আহিব চল্লিছটা কুৱেশ্যনে আহে ত' তাৰে আমি এইখন ভিডিঅ'ত দহটা কুৱেশ্যন আলোচনা কৰিম যিটো ক্লাছ এইট লেভেলৰ কুৱেশ্যন হ'ব আৰু এইবিলাক কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ পৰা লোৱা হৈছে কুৱেশ্যনবিলাক ত' এই কুৱেশ্বনবিলাক আগৰ এক্সামত আহিছিলে ত' আজিৰ ভিডিঅ'টোৰ ফাৰ্ষ্ট কুৱেশ্যনটো চাওঁ আমি হৰিজিত হিয়াৰিজিৎ দ্য এথলিট হিমা দাস ষ্টাৰ্টছ ফ্ৰম এ পইণ্ট এণ্ড ৰান্ছ থ্ৰী কিলোমিটাৰ টুৱাৰ্ডছ দ্য ইষ্ট এণ্ড দেন ফ'ৰ কিলোমিটাৰ টুৱাৰ্ড দ্য নৰ্থ দ্য পজিশ্যন অফ ফ্ৰম দ্য ষ্টাৰ্টিং পইণ্ট ইজ মানে এটা এথলিটে হিমা দাসে কি কৰিছে এটা পইণ্টৰ পৰা ই ৰান কৰা ষ্টাৰ্ট কৰিলে ছাপ'জ ইটো পইণ্টৰ পৰা ৰান কৰা ষ্টাৰ্ট কৰিলে এইটো পইণ্টলৈকে ৰাণ কৰিলে কৰাৰ পিছত কিমান দূৰত্ব ই ৰান কৰিছে তিনি কিলোমিটাৰ ৰান কৰিছে ফাৰ্ষ্ট তাৰপিছত ই নৰ্থৰ পিছপিনে নৰ্থৰ ফালে কিমান কিলোমিটাৰ গ'ল ই চাৰি কিলোমিটাৰ গৈছে হয়নে নাই তো এইখিনি দিয়া আছে ষ্ট'ৰৰ ফালে গৈছে কিমান কিলোমি কিলোমিটাৰ এইটো ষ্টাৰ্টিং পইণ্ট দেন ষ্টৰৰ ফালে কিমান গৈছে ষ্টাৰ্টিং পইণ্ট ষ্ট'ৰৰ ফালে গ'ল তিনি কিলোমিটাৰ ৱেষ্টৰ ফালে চৰি নৰ্থৰ ফালে কিমান গৈছে চাৰি কিলোমিটাৰ এতিয়া ই এইটো ফাইনেল পইণ্ট ঠিকে ষ্টাৰ্টিং পইণ্ট ফাইনেল পইণ্ট ত' এতিয়া আমাক সুধিছে এইখিনিৰ মাজৰ দূৰত্বটো কিমান হ'ব সেইখিনি উলিয়াব লাগে তো আমাৰ বেচিকেলি এইখিনি আমাক উলিয়াব লাগে তো আমি কেনেকৈ উলিয়াম চোৱা এইখিনিতে আমি যদি চাওঁ নাইণ্টি ডিগ্ৰী এংগেল কৰিছে ই হয়নে নাই যদি নাইণ্টি ডিগ্ৰী এংগেল কৰিছে তেতিয়াহ'লে আমি কি কৰিব পাৰোঁ পাইথা গৰাষ্ট কৰি আমি ইউজ কৰিব পাৰিম আমি হয়নে নাই পাইথা গৰাজ পাইঠা গ থিয়ৰি আম আমি ইউজ কৰি দিম যিটো কি আছিলে কৰ্ণ স্কোৱাৰ কৰ্ণ স্কুৱেয়াৰ ইকুৱেল টু লম্বৰ প্লাছ ভূমি স্কোৱাৰ ভূমি স্কোৱাৰ এতিয়া ভেলুক এটা পুড কৰি দিয়া কৰ্ণ স্কোৱাৰ ইকুৱেলটো কিমান হ'ব লম্ব স্কোৱাৰ কিমান আছে ফ'ৰ স্কোৱাৰ ৰাইট লম্ব টো এইটো হয় ফ'ৰ স্কোৰ দেন প্লাছ থ্ৰী স্কোৱাৰ যিটো ভূমি স্কোয়াৰ ঠিকে থ্ৰী স্কোয়াৰ ত' এই দুটা প্লাছ কৰিলে কিমান পাই যাব আমি ফ'ৰ স্কুৱাৰ ডেট ইজ ছিক্সটিন আৰু এইফালে নাইন ঠিকে ইকুৱেলটোত কিমান আহি যাব টুৱেণ্টি ফাইভ ত' ইফালে কৰ্ণৰ পৰা স্কুৱাৰটো আমি যদি গুচাই দিওঁ তো কেৱল কৰ্ণটো আমি কি লিখিব পাৰিম ৰুট টুৱেণ্টি ফাইভ ইকুৱেল টু ৰুট টুৱেণ্টি ফাইভ ইকুৱেল টু ফাইভ ঠিকে ত' ফাইভ উইল বি দা ডিচটেঞ্চ বিটুইন এছ এণ্ড এফ ত' এছ আৰু এফৰ মাজৰ দূৰত্বটো কিমান পাই যাব আমি ফাইভ কিলোমিটাৰ ইউনিটটো কিলোমিটাৰ আছিল ত' কিলোমিটাৰে লিখিম আমি পাই গ'লেও কিলোমিটাৰটো কৰ্ণৰমান আমি ফাইভ পাইছোঁ চ' ফাইভ কিলোমিটাৰ মানে এইখিনিৰ পৰা এইখিনিৰ দূৰত্বটো কিমান হৈ যাব ফাইভ কিলোমিটাৰ হেয়াৰ ইজ দ্য এনচাৰ এই নম্বৰ অপশ্যন ইজ কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্বন চোৱা হিয়াৰ ইজ হুইচ অফ দ্য ফ্লয়িং নাম্বাৰ ইজ ডিভিজিবল বাই নাইন ত' তলৰ কোনটো নম্বৰ আমাৰ চাৰিটা নম্বৰ আমাৰ এইখিনি এতিয়া দিয়া হৈছে ত' এই চাৰিটা নম্বৰৰ ভিতৰত কোনকেইটা নম্বৰ কোনটো নম্বৰ নাইন হাড়েডেড ডিভিজিবল হ'ব ত' নাইন হাণ্ড্ৰেড ডিভিজিবল ডিভিজিবল হোৱাৰ মানে না নাইনৰ সৈতে বিভাজ্য হোৱাৰ এটা নিয়ম আছিলে নিয়মটো কি আছিল যে সংখ্যাটো তিনিৰে ভাগ যাব লাগে আৰু সংখ্যাটো নাইনৰ গুণিত হ'ব লাগিব মানে সংখ্যাটো যদি তিনিৰে ভাগ যায় আৰু নাইনৰ গুণিত হয় তেতিয়াহ'লে আমি কি কৰিব পাৰিম যে হয় আমাৰ যিটো সংখ্যা আছে সেই সংখ্যাটো নাইনেৰে ভাগ যাব বুলি ক'ব পাৰিম তো আমি ফাৰ্ষ্ট নম্বৰটো আমাক ইয়াতে কি দিয়া আছে ইয়াত তিনিৰে ভাগ লোৱাৰ নিয়মটো কি আছিলে যে যিমানকেইটা ডিজিট আছে সেই ডিজিটকেইটা আমি যোগ কৰিলে যিটো নম্বৰ পাম সেই নম্বৰটোত তিনিৰে ভাগ ল'লে নম্বৰটো তিনিৰে ভাগ যাব তো ইয়াতে ডিজিটকেইটা কি কি আছে নাইন দেন প্লাছ জিৰ' দেন প্লাছ ছেভেন দেন প্লাছ ছিক্স ফাৰ্ষ্ট নম্বৰটো চাই আছোঁ আমি ঠিকে ওৱান প্লাছ এইট প্লাছ ফাইভ প্লাছ কৰি চোৱাচোন কিমান হয় নাইন প্লাছ ছেভেন ডেট ইজ ইকুৱেল টু ছিক্সটিন ছিক্সটিন প্লাছ ছিক্স ডেট ইজ টুৱেণ্টি টু টুৱেণ্টি থ্ৰী টুৱেণ্টি থ্ৰী প্লাছ এইট থাৰ্টি ওৱান থাৰ্টি ওৱান প্লাছ ফাইভ থাৰ্টি ছিক্স ন ত' থাৰ্টি ছিক্সক যদি আমি থ্ৰিৰে ডিভাইড কৰোঁ কৰিব পাৰিম ইকুৱেল টু টুৱেলভ পাই যাম আমি হয়নে ত' থাৰ্টি ছিক্স নাম্বাৰটোত নাইনৰ গণিত হয় কাৰণ নাইন ফ'ৰ যা কিমান হৈ আছে থাৰ্টি ছিক্স ঠিকে ত' এতিয়া আমি কি ক'ব পাৰোঁ যে আমাৰ ফাৰ্ষ্ট যিটো নম্বৰ দি আছে এইটো নম্বৰোহে তিনিৰে চৰি নাইনেৰে বিভাজ্য হ'ব বুলি ক'ব পাৰিম ত' ডিছ নম্বৰ ৱেল ডিভাইডেড বাই নাইন ত' এটা নম্বৰ আমি পাই গ'লোঁ আমাক এটা নম্বৰে উলিয়াব দিছে বাকীকেইটা চোৱাৰ কোনো প্ৰয়োজন নাই হয়নে ত' এই ইজ কাৰেক্ট আনচাৰ অফ দিছ কুৱেশ্যন নেক্সট কুৱেশ্যন ঠিক আছে ইয়াত দ্য এডজইনিং পিকটোগ্ৰাফ ৰিপ্ৰেজেণ্ট দ্য নাম্বাৰ অফ ফিছ ইট চাইল্ড হেজ ইন দ্য ফেমিলিজ ফিছ টেংক মানে এটা ফেমিলি ফিছ টেংক আছে এই ফিছ টেংকটোত এইটো ফিছ টেংকৰ কি দিয়া আছে চিত্ৰ দিয়া আছে আমাক কেইটামান এই চিত্ৰৰ এটা চিত্ৰত কিমানটাকেই মানে ফিজ ৰিপ্ৰেজেণ্ট কৰিছে সেইটো উলিয়াব দিছে আৰু ট'টেল ফিজ আমাক কিমান দিয়া আছে ইয়াতে থাৰ্টি ট'টেল ফিজ দিয়া আছে ট'টেল ফিজটো কিমান দি আছে ট'টেল ফিজ ইকুৱেল টু থাৰ্টি দিয়া আছে এইটো কথা মনত ৰাখিবা তাৰপিছত কি কৰিছে যে আমাৰ এইখিনিতে কিমানটা ফিজ আছে সেই ফিজকেইটা কিমানটা মানে এটা ফিজে কিমানকেই মাছ ৰিপ্ৰেজেণ্ট কৰিছে সেইখিনি উলিয়াব দিছে তো ইয়াতে আমি পিকচাৰকেইটা গুণি ল'ম কিমানটা আছে এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা ছয়টা ডাঙৰ ফিচ আছে হয় ন তাৰপিছত কি দিছে আধাকেই আছে তিনিটা এক দুই তিনিটা আধাকৈ দিয়া আছে দেন ডেট মিনছ তিনিটা আধা যদি যোগ কৰোঁ মানে পইণ্ট ফাইভ যোগ কৰিলে কিমান পাই যাম তিনিটা পইণ্ট ফাইভ যোগ কৰিলে ইকুৱেল টু ওৱান পইণ্ট ফাইভ পাই যাম ত' ওৱান পইণ্ট ফাইভ টু ছিক্সৰ লগত প্লাছ কৰি দিয়া ওৱান পইণ্ট ফাইভ ইকুৱেল টু ছেভেন পইণ্ট ফাইভ পাই যাম আমি ত' ছেভেন পইণ্ট ফাইভ থাৰ্টিক যদি আমি ডিভাইড কৰোঁ ছৰি নট থ্ৰী ছেভেন পইণ্ট ফাইভেৰে থা ছেভেন থাৰ্টিক যদি আমি ডিভাইড কৰোঁ কিমান পাই যাম পইণ্টটো উঠাই দিয়াৰ মাজত এইটো পইণ্ট উঠাই দিলে ঠিক আছে পইণ্টটো আমি উঠাই দিলোঁ অ'কে ত' পইণ্টটো আমি উঠাই দিছোঁ এতিয়া ওপৰত কিমান হ'ব জিৰ' এটা হ'ব হয়নে তেতিয়া কেঞ্চেল আউট কৰিলে কিমান হৈ যাম ছেভেণ্টি ফাইভৰ মাজত ফাইভ কিমান বাৰ যাই আছে ফিফটিন টাইমছ যাই আছে ৰাইট ফাইভেৰে যদি আমি কেঞ্চেল কৰোঁ ফিফটিন টাইমছ ত' থাৰ্টিৰ মাজত কিমান টাইম যাব ছিক্স ফিফটিন টাইমছ ঠিকে ছিক্সটি টাইমছ তাৰপিছত ফিফটিন ছিক্সটিন ছিক্সটিৰ মাজত কিমান টাইমছ যায় ফাইভ টাইমছ ফ'ৰ টাইমছ ফ'ৰ টাইমছ ছিক্সটিন ফিফটিন ছিক্সটিন মাজত ফ'ৰ টাইম যাব ঠিকে ত' ফ'ৰ উইল বি দ্য কাৰেক্ট এন্সাৰ অফ দিছ কুৱেশ্যন ঠিকে বি নাম্বাৰ এনচাৰ বুজি পাইছা চাগে কুৱেশ্বিনটো নেক্সট কুৱেশ্যনটো চোৱা ৰেজিট দা ৰেচনেল নাম্বাৰ বিটুইন টু নাম্বাৰছ ৰেচনেল নাম্বাৰ বিটুইন টু নাম্বাৰ যিকোনো দুটা নাম্বাৰৰ ভিতৰত যদি ৰেচনেল নাম্বাৰ আমি উলিয়াবলৈ যাওঁ তেতিয়াহ'লে ছাপ'জ ওৱান আৰু টুৰ মাজৰ ৰেচনেল নাম্বাৰ কিমান পাব পাৰোঁ আমি ওৱান আৰু টুৰ মাজত ৰেচনেল নাম্বাৰ বহুত পাব পাৰোঁ যেনেকৈ ওৱান বাই টু এটা ৰেচনেল নাম্বাৰ হয় হয়নে নাই তো এনেকৈ যদি আমি ৰেচনেল নাম্বাৰবিলাক আমি উলিয়াব যাওঁ ৰেচনেল নাম্বাৰবিলাক কি হয় পি বাই কিউ আকৃতিৰ হয় পি বাই কিউ আকৃতিৰ হয় ত' এইটো আকৃতিৰ হ'লেহে ৰেচনেল নাম্বাৰ বুলি ক'ব পাৰোঁ আৰু কিউ নডিকেলটো জিৰ' হ'ব লাগে এইটো ৰোল আছিলে ইউ নৰিগটো জিৰ' হ'ব লাগে ত' এই ৰুল মতে আমি বহুতবিলাক প্ৰচনেল নাম্বাৰ দুটা নাম্বাৰৰ মাজত পাব পাৰোঁ ত' ডি নাম্বাৰ উইল বি দ্য কাৰেক্ট এন্সাৰ অফ দিছ কুৱেশ্বিন ঠিকে ইনফিনিট ইনফাইনিট দইল বি দ্য কাৰেক্ট এন্সাৰ অফ দিছ কুৱেশ্যন নেক্সট হাউ মেনী কিউবচ আৰ নিডেড টু মেক দ্য চলিড বিল' মানে এইটোত আমাৰ কিমানটা কিউব আছে সেই কিউবোৰ সংখ্যাকেইটা উলিয়াবলৈ উলিয়ালে হৈ যাব মানে এন্সাৰটো ত' এইটো পিকচাৰত কিমানটা কিউব আছে আমি কেনেকেই গম পাম চোৱা আমাৰ ফেচটো ফেচটোত কিমানটা কিউব আছে ইয়াতে তিনিটা কিউব আছে তাৰপিছত ইখিনিত কিমানটা কিউব হ'ব এক দুই তিনিটা কিউব আছে ত' মাল্টিপ্লাই দিম হয় ন তাৰপিছত ইফালে চোৱা কিমানটা কিউব আছে এটা দুটা কিউব আছে ত' ইন্টু টু ত' মাল্টিপ্লাই দিম নাইন নাইন ইন্টু টু ডেট ইজ ইকুৱেল টু এইটিন ত' এইটিন কিউব আছে ট'টেল কিউব কিমানটা আছে এইট্টিন ইজি ওৱান দেখি বল চেকে নেক্সট টু ওৱান হিয়া ৰেজিত টুৱেণ্টি ফ'ৰ থাউজেণ্ড গেলেন পুল মানে এটা পুল আছে পুলটোত কিমান লিটাৰ পানী ধৰে টুৱেণ্টি ফ'ৰ গেলেন টুৱেণ্টি ফ'ৰ থাউজেণ্ড গেলেন পানী ধৰে তাৰপিছত ইজ বিং ফিল্ড এট দ্য ৰেট অফ ফৰ্টি গেলছ পাৰ মিনিট মানে এক মিনিটত যদি আমি ফৰ্টি গেলন্সলৈকে এইটো ভৰাব পাৰোঁ ফ'ৰ্টি গেলন্সলৈকে এক মিনিটত ফৰ্টি গেললৈকে ভৰাব পাৰোঁ আমি দেন এট দ্য ৰেট অফ হাউ মেনি এট দিছ ৰেট হাউ মেনী মিনি মিনিটছ উইল টেক টু ফিল দিছ ফুল হাফ ফুল মানে এইটো যদি হাফ ফুল কৰিব বিচাৰোঁ আমি কিমান টাইম লাগিব সেইটো উলিয়াব দিছে হাফ ফুল কৰিলে টুৱেণ্টি ফ'ৰক টুৰে ডিভাইড কৰি লোৱা কিমান হয় টুৱেল্ভ থাউজেণ্ড ৰাইট ত' টুৱেলভ থাউজেণ্ড টুৱেলভ থাউজেণ্ড গেলেনে আমাৰ ফুল কৰিব লাগে আৰু ফৰ্টি মিনিটত কিমানকৈ ফুল হৈ আছে ফ'ৰ্টি কে ফুল হৈ আছে ফৰ্টি মিনিটত ফৰ্টি কে ফুল হৈ আছে ত' ফৰ্টিৰে ডিভাইডটো কৰি দিওঁ আমি টাইমেৰে ডিভাইড কৰিলে হৈ যাব জিৰ' জিৰ' কেঞ্চেল ফ'ৰ্থ টুৱেলভৰ মাজত থ্ৰী টাইমছ দুটা জিৰ' বাক্সি আছে জিৰ' দুটাকৈ পূৰা দি দিয়া থ্ৰী হাণ্ড্ৰেড থ্ৰী হাণ্ড্ৰেড মিনি টুইল বি দ্যা কাৰেক্ট এন্সাৰ অফ দিছ কুৱেশ্যন হয়নে তিনি নম্বৰ অপশ্যনত দি আছে এ ইজ কাৰেক্ট কুৱেশ্যনটো বুজি পাইছে চাগে নেক্সট কুৱেশ্যন চোৱা ইন এণ্ড আই পি এল মেটচ বিটুইন কে কে আৰ এণ্ড আৰ চি বি কে আৰ আৰু আৰ চিবিৰ মাজত মেটচ হৈ আছে অ'কে ৰুপিজ ছিক্সটি ফ'ৰ থাউজেণ্ড নাইণ্টি ছিক্সটি ফ'ৰ লাখ নাইণ্টি ছিক্স থাউজেণ্ড ছিক্সটি ফ'ৰ লাখ নাইণ্টি ছিক্স থাউজেণ্ড ছিক্সটি ফ'ৰ লাখ নাইণ্টি ছিক্স থাউজেণ্ড ইমানখিনি ৰুপিচ কালেক্ট কৰা হৈছে ৱেৰ কালেক্টেড বাই চেলিং চাম টিকিট কিছু টিকিট বিক্ৰী কৰি এইখিনি কালেক্ট কৰা হৈছে ইফ দ্য প্ৰাইজ অফ ইটচ টিকট ৱাজ ৰুপিজ ফিফটি এইট মানে প্ৰতিটো টিকিটৰ মূল্য কিমান আছিল প্ৰতিটো টিকিটৰ মূল্য আছিল ফিফটি এইট ৰুপিজ এতিয়া আমাক কি কৰে হাউ মেনি টিকিটছ ৱেৰ চ'ল্ড মানে কিমানকেইটা টিকিট চ'ল্ড হৈছে বিক্ৰী হৈছে ত' ডিভাইড কৰি দিয়া এনচাৰ পাই যাবা হয় ন ত' ডিভাইডটো কেনেকৈ কৰিব পাৰি টুৰে ডিভাইড কৰি লোৱা নাইন টুৱেণ্টি নাইন টুৰে ডিভাইড কৰিলে কিমান পাই যাবা আমি থ্ৰী দেন টু আফটাৰ দেট অ'কে নাইনৰ মাজত কিমান টাইম যাই আছে ফ'ৰ টাইম দেন ওৱান কেটি ছিক্সটিন ছিক্সটিনৰ মাজত এইট টাইমছ দেন জিৰ' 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 মানে কিমান পাই গ'লোঁ আমি থ্ৰী টু ফ'ৰ এইট ডাব ট্ৰিপল জিৰ' ডিভাইডেড বাই কিমান আছে টুৱেণ্টি নাইন ঠিকে ত' এইখিনি আছে এতিয়া টুৱেণ্টি নাইনেৰে আমি ডাইৰেক্টলি ডিভাইড কৰিব পাৰিম টুৱেণ্টি নাইন থাৰ্টি টুৰ মাজত ওৱান টাইমছ আহি আছে তাৰপিছত কিমান কেৰি থাকে থ্ৰী কেৰি থ্ৰী টুৱেণ্টি থাৰ্টি ফ'ৰৰ মাজত ওৱান টাইমছ ফাই ফাইভ কেৰি ফিফটি এইটৰ মাজত টু টাইমছ তাৰপিছত জিৰ' কেইটা কেনচেল কৰি ওপৰত দি দিয়া ওকে ত' ওৱান লাখ টুৱেলভ থাউজেণ্ড তো ওয়ান লাখ টুয়েলভ থাউজেন্ড টিকিট বিক্রি হয়েছে বলে কব পড়ি আমি ওয়ান লাখ টুয়েলভ থাউজেন্ড আমার কোথ দিয়ে আছে এই নম্বর অপশন তো এ ইজ কারেক্ট আনসার অফ দিস কুয়েশন ঠিক আছে এই নম্বর অপশন আমার দিয়ে আছে আমার আনসারটা তো এই হল আমার টিকিট টোটেল টিকিট বিক্রি হয়েছিল নেক্সট দ্য মিন অফ টেন অবজারভেশন ইজ টুটি ফাইভ তো টেন অবজারভেশন টুয়েন্টি ফাইভ হলে টোটেল নাম্বার কি হয়ে আছে টেন ইন্টু টুয়েন্টি ফাইভ টেন ইন্টু টুয়েন্টি ফাইভ টু টু ফিফটি ঠিক আছে এই থাকবে তাৰপিছত ইফ ওৱান অবজাৰভেশ্যন নেইমলি টুৱেণ্টি ফাইভ ইজ ডিলিটেড মানে ইয়াৰ পৰা আমি যদি টুৱেণ্টি ফাইভ ডিলিট কৰোঁ ত' অবজাৰভেশ্যন মানে এটা অবজাৰভেশ্যন আমি ডিলিট কৰিলোঁ হয় নে ন কিমান হৈ যাব টু টু ফাইভ এটা অবজাৰভেশ্যন আমি ডিলিট কৰিলোঁ তাৰপিছত নিউ মিন ইজ তাৰপিছত নতুন মিনটো কিমান হ'ব এটা অবজাৰভেশ্যন ডিলিট কৰিলোঁ অবজাৰভেশ্যন টেন আছিল এতিয়া কিমান হৈ যাব নাইন ত' নাইনেৰে ডিভাইড কৰি দিয়া কিমান হ'ব নাইনেৰে ডিভাইড কৰিলে অঁ টু টাইমছ ফাইভ টাইমছ টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভ টুৱেণ্টি ফাইভে হ'ব মানে টুৱেণ্টি ফাইভটা মিন আছিল তাৰপিছত যদি টুৱেণ্টি ফাইভে মাইনাছ কৰি দিওঁ ত' তেনেহ'লে আমাৰ এনচাৰটো কিমান আহি যাব টুৱেণ্টি ফাইভে আহিব ত' এই উইল বি দা কাৰেক্ট আনচাৰ অফ দিছ কুৱেশ্যন নেক্সট দ্য এভাৰেজ ৱেট অফ এ চেম্পল অফ টু টেন আপেলচ ইজ ফিফটি টু গ্ৰাম মানে টেন আপেলছ দহটা আপেলৰ কিমান গ্ৰাম হৈছে ফিফটি টু গ্ৰাম হৈছে ঠিকে দহটা আপেল প্ৰতিটোৰ মানে এটাৰ এটা আপেলৰ ৱেইট কিমান হৈছে এটা আপেলৰ ৱেট ফিফটি টু গ্ৰাম হৈছে আৰু ট'টেল আপেল কিমান আছিল দহটা আছিল তাৰপিছত কি ইট ৱে ইট ৱাজ ফাউণ্ডেড ডেট দ্য ৱেইটিং মেচিন হেড শ্বোন দ্য ৱেট অফ ইট এপেল টেন গ্ৰাম লেছ মানে প্ৰতিটো যদি এপেলৰ দহ গ্ৰাম কমকৈ দেখুৱাইছে তেনেহ'লে দহ গ্ৰাম বেছি আছিল প্ৰতিটো আপেল হয়নে ত' ইয়াৰ লগত আমি দহ গ্ৰাম যদি প্লাছ কৰি দিওঁ প্ৰতিটো আপেল মানে এইটো এটা আপেলৰ কাৰণে দিছে তো এটা আপেলত দহ গ্ৰাম বেছি আছিল ক কম দেখাইছে ত' এইটোত বেছি হ'ব হে ন এক্সুৱেল যিটো আছিল সেইটো বেছি হ'ব তাৰপিছত দ্য কাৰেক্ট এভাৰেজ ৱেইট এভাৰেজ ৱেইটটো মই উলিয়াই যে কাৰেক্ট এভাৰেজ ৱেইট এইটো এটাৰ আছিল তাৰমানে প্ৰতিটোৰে দহকৈ বাঢ়ি যাব তো এটাত যদি দহ বাঢ়ে প্ৰতিটোৰে দহকৈ বাঢ়িব প্লাছ কৰি দিয়া ছিক্সটি টু ত' ছিক্সটি টু গ্ৰাম উইল বিদ দ্য কাৰেক্ট এন্সাৰ অফ দিছ কুৱেশ্বন হয় ন প্ৰতিটোৰ লগতে দহ প্লাছ হৈ গ'ল হয় ন তো দহটাৰ এভাৰেজ যিটো আঙুৰ আমাৰ ৱেইট আছিল ৱেইটটো আমি কিমান পাই যাম এক্সুৱেল ৱেইটটো ছিক্সটি টু গ্ৰাম ত' ছিক্সটি টু গ্ৰাম উইল বি দ্য কাৰেক্ট এন্সাৰ অফ দিছ কুৱেশ্বন এ ইজ কাৰেক্ট নেক্সট এজ অফ ক্ৰিকেটাৰ্ছ ধোনী এণ্ড ৰিষভ পাণ্ড আৰ ইন দ্য ৰেচিঅ' টু ইজ টু ওৱান ধোনী আৰু ঋষভ পাণ্ডৰ ৰেচিঅ'টো কিমান দিয়া আছে এজৰ ৰেচিঅ' ৰেচিঅ'টো টু ইজ টু ওৱান এতিয়া ইফ দ্য চাম অফ দিয়াৰ এজ এজ ইজ ফিফটি ওৱান মানে ট'টেল যদি আমি এজটো চাব খোজোঁ এই দুজন মানুহৰ ত' ইকুৱেল টু ফিফটি ওৱান হয় তেনেহ'লে তেওঁলোকৰ এজটো কিমান হয় ত' আমি ধৰি ল'ম যে ছাপ'জ ধোনীৰ এজটো কিমান হৈছে টুৱাই চিক্স আৰু ঋষভ পাণ্ডৰ এইজ টু ওৱান ইন্টু এক্স ডেট মিনচ এক্স এই দুটা যদি আমি প্লাছ কৰোঁ ইকুৱেল টু কিমান হ'ব লাগিব ফিফটি ওৱান হ'ব লাগে যিটো আমাক কোৱা হৈছে ট'টেল এজ হয়নে তো ইয়াৰ পৰা আমি কিমান পাই যাম এক্স ইকুৱেল টু এক্স ইকুৱেল টু পাই যাম ফিফটি ওৱান বাই থ্ৰী দট ইজ ইকুৱেল টু ছেভেণ্টিন ত' চেভেণ্টিন সেইটো কাৰ এজ হৈ গ'ল ৰিচাব পাণ্ডৰ এজ হৈ গ'ল হয় ন ত' আৰু এতিয়া ধোনীৰ এজটো কিমান হ'ব টু ইনটু চেভেণ্টিন টু ইন্টু চেভেণ্টিন দোকুৱেল টু থাৰ্টি ফ'ৰ ত' থাৰ্টি ফ'ৰটো হৈ গ'ল ধোনীৰ এজ আৰু ছেভেণ্টিন টু হৈ গ'ল ৰিচেপশনটো ৰেচ য'ত আমাক কোনটো আমাৰ দিয়া আছে এইটো অ'কে বি নম্বৰ অপশ্যনত দিয়া আছে ত' বি উইল বি দ্য কাৰেক্ট এনচাৰ অফ দিছ কুৱেশ্যন থাৰ্টি ফ'ৰ ইয়াৰ্ছ এণ্ড ছেভেণ্টিন ইয়াৰ্ছ মানে কেৱল থাৰ্টি ফ'ৰ ছেভেণ্টিন ইয়াৰ্ছৰ সহায়তো আমি কৰিব পাৰিলোঁ হয় ইয়াতো আমাৰ ছেভেণ্টিন ইয়াৰ্ছ অকলেই দিয়া আছে হয়নে ত' সেইটোৰ সহায়তো আমি কৰিব পাৰিলোঁ হয় বি উইল বি দ্য কাৰেক্ট এনচাৰ অফ দিছ কুৱেশ্বন ত' এইখিনিলৈকে আছিলে আজিৰ এইটো ভিডিঅ' যদি তোমালোকৰ কিবা ডাউট থাকে তেনেহ'লে কমেণ্ট কৰি জনাবা উইল ডেফিনেটলি ট্ৰাই টু হেল্প ইউ আউট So thank you guys for watching this video if you have any doubt then you can ask me on comment box so thank you guys for watching this video